গুড ইভিনিং, জয় হিন্দ, জয় ভারত। স্বাগতম জানালো ডিফেন্স আসাম ইউটিউব চ্যানেলের সব বন্ধুবান্ধবী সকল, এটা বহুতে ভাল খবর আহিছো আপোনালোকৰ মাজলৈ। বহু বন্ধুবান্ধবী সকলে যেহেতু মোক কমেন্ট কৰি সুধি আছে যে অসম পুলিশৰ AB-UB 2136টা, কমাণ্ডো বেটালিয়নৰ 2450টা, SI AB-UB এই পদবিলাকৰ ফাইনেল ৰিজাল্ট কেতিয়া মুকলি কৰা হ'ব বুলি বহুতে হয়তো মোক কমেন্ট কৰি সুধি আছে। আৰু লগতে যিহেতু আপোনালোকে গম পাইছে আমাৰ অসম চৰকাৰে 22 ছেপ্টেম্বৰ তাৰিখে প্ৰায় 12,000 পদত নিযুক্তি দিয়া হ'ব। আজি যিহেতু 6 ছেপ্টেম্বৰ, আজি আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে কেবিনেট বৈঠকত ঘোষণা কৰিছে যে অহা 22 ছেপ্টেম্বৰ তাৰিখে প্ৰায় 12,000 পদত নিযুক্তি দিয়া হ'ব। আৰু লগতে AB-UB বা কমাণ্ডো SI এই পদবিলাকৰ ফাইনেল ৰিজাল্ট কেতিয়া মুকলি কৰা হ'ব যিহেতু আজি কৈছে, মই আপোনালোকক কম কোনটো ডেটৰ পৰা আপোনালোকৰ ৰিজাল্টসমূহ মুকলি কৰা হ'ব। আৰু লগতে আপোনালোকৰ কাৰণে এটা বহুতে ভাল খবৰ দিছে, প্ৰায় আকৌ 10,000 পদত নতুনকৈ মুকলি কৰা হ'ব বুলি কৈছে ইতিমধ্যে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে কৈছে যে আকৌ 10,000 পদ মুকলি কৰা হ'ব। এই 10,000 পদত কি কি পদ থাকিব যিহেতু আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে কি কৈছে মই আপোনালোকক ডিটেইলছ সকলোৱে এই ভিডিঅ'টোৰ জৰিয়তে জনাবলৈ বিচাৰিছোঁ। ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেলত প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। চ' বন্ধুবান্ধৱীসকল, যোনসকল কেণ্ডিডেটে অসম পুলিচৰ AB-UB কমাণ্ডো বা SI এই পদবিলাকত যদি কোৱালিফাই কৰি থৈছে তেতিয়াহ'লে আপোনালোকৰ ৰিজাল্ট কম দিনৰ ভিতৰতে মুকলি কৰা হ'ব যিহেতু আজি আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে কৈছে ৰিজাল্টসমূহ প্ৰায় 15-16 তাৰিখৰ পৰা ৰিজাল্ট মুকলি কৰা হ'ব। চ' যিহেতু আপোনালোকে 15-16 তাৰিখৰ পৰা, মানে ছেপ্টেম্বৰ 15-16 তাৰিখৰ পৰা আপোনালোকৰ নিজৰ নিজৰ ৰিজাল্টসমূহ আপোনালোকে পাই যাব। সকলোৱে ধৈৰ্য ধৰক, 1 ৱিকৰ পিছতে আপোনালোকৰ ৰিজাল্টসমূহ আপোনালোকে পাই যাব। 7-8 দিন আপোনালোকে ৱেইট কৰক যাতে আপোনালোকৰ ৰিজাল্টসমূহ ভাল হয়, তাকে আশীৰ্বাদ কৰিছোঁ। আৰু লগতে আপোনালোকৰ কাৰণে এটা বিগ আপডেট, আকৌ 10,000 পদ মুকলি কৰা হ'ব বুলি ইতিমধ্যে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে ঘোষণা কৰিছে। APDSL প্ৰায় আপোনালোকৰ কাৰণে 5,000 পদ মুকলি কৰা হ'ব বুলি কৈছে APDSL, আৰু যিহেতু ফৰেষ্ট বেটেলিয়নৰ কাৰণে মুকলি কৰা হ'ব বুলি কৈছে ভেকেঞ্চি, যিহেতু উল্লেখ কৰা নাই কিমান পদ মুকলি কৰা হ'ব বুলি, কিন্তু APDSL প্ৰায় 5,000 পদ মুকলি কৰা হ'ব বুলি কৈছে। মানে অহা 10,000 পদ নতুনকৈ মানে নিউ ভেকেঞ্চি ওলাব বুলি কৈছে, এটা বহুতেই ভাল খবৰ। আৰু লগতে যোনসকল বন্ধু বান্ধৱীয়ে অসম পুলিচৰ AB-UB কমাণ্ডো SI এই পদবিলাকত যোনসকল বন্ধু বান্ধৱীয়ে কোৱালিফাই কৰিছে তেওঁলোকে মাথো ধৈৰ্য ধৰক, অহা 15-16 ছেপ্টেম্বৰ তাৰিখে আপোনালোকৰ হয়তো ৰিজাল্টসমূহ অসম পুলিচৰ SLPRBA অফিচিয়েল ছাইটত আপোনালোকে পাই যাওক। চ' আপোনালোকে মাথো ধৈৰ্য ধৰক আৰু যেতিয়া আমি আপডেট পাম লগালগ আপোনালোকক ভিডিঅ' সহকাৰে দিবলৈ চেষ্টা কৰিম। আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থাকক, যেতিয়া আমি আপডেট পাম লগালগ আপোনালোকক ভিডিঅ' সহকাৰে দিবলৈ চেষ্টা কৰিম। চ' বন্ধুবান্ধৱীসকল, যি আপডেট আহিছিলে এই আপডেটটো আপোনালোকক দিলোঁ, যদিহে ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীকে শ্বেয়াৰ কৰি দিয়ক। চোৱা জিলা বাই জেহিন বনে মাতম জয় অসম, ধন্যবাদ।